কম খৰচত আপোনালোকে কেনেকৈ কুকুৰা পালন কৰিব পাৰিব, কম খৰচত একেবাৰে কম টকা ইনভেষ্ট কৰি আপোনালোকে কেনেকৈ গঁৰালটো বনাব পাৰিব। এই গঁৰালটো যে আপোনালোকে দেখিছে একেবাৰে কম খৰচত দেখিছেনে, এনেকৈ গঁৰালটো বনোৱা হৈছে। ওপৰত বাৰু টিং দিয়া হৈছে আৰু একেবাৰে গঁৰালটো খৰচ একেবাৰে কম কৰা হৈছে। আৰু এইফালে অমিতা পাতো আজি দিছোঁ খাবলৈ। এই কুকুৰাখিনি মই ভৰাইছিলোঁ 6 আগষ্ট তাৰিখে, মানে আজি হ'ল 2 অক্টোবৰ তাৰিখ। গতিকে প্ৰায় 55 দিন হৈছে এই কুকুৰাখিনিৰ বয়স বুলি ক'লে। আৰু আপোনালোকে দেখা পাইছে কুকুৰাখিনিৰ চাইজটো খুব ধুনীয়া হৈছে আৰু মৰ্টেলিটিও বহুত বেছি নাই। আমি 150 কুকুৰা ভৰাইছিলোঁ, প্ৰায় 138টা কুকুৰা আমি হিচাপ কৰি পিনি পাইছিলোঁ। তাৰে আজি 7টা কুকুৰা বিক্ৰী কৰা হ'ল। এভাৰেজ ৱেট পাইছোঁ 800 গ্ৰাম। আৰু মোৰ প্লেনিং আছে যে 8-9 তাৰিখে যিহেতু পূজা সমাগম, সেই পূজাৰ আগে আগে আমি এই কুকুৰাখিনি যাতে বিক্ৰী কৰিব পাৰোঁ, এই কুকুৰাখিনি বিক্ৰী কৰি আমি এটা ধুনীয়া এটা পইচা পাব পাৰোঁ, তাৰে প্লেনিং আছে। আৰু সেইকাৰণে ফিড কনষ্টেণ্ট ৰখা হৈছে। এতিয়া দিনৰ 11টা বাজিছে, যিহেতু বন্ধৰ দিন, গতিকে এই দিনৰ 11টা বাজিছে আৰু এতিয়াও ফিড দেখিছে নহয়, আমি ফুল্লি ফিড এনেকৈ দি ৰখা হৈছে। তাৰ লগতে অমিতা পাতো দিয়া হৈছে। কি হয় গোটেইখিনি কথা জনাম। মেইন কথা হ'ল আজি যিহেতু ভিডিঅ'টো কৰিছোঁ, আপোনালোকে বহুত টকা বেছি খৰচ কৰিব নালাগে মানে গঁৰালটোৰ ক্ষেত্ৰত। এই গঁৰালটো আপোনালোকে যিটো দেখিছে একেবাৰে দেখিছেনে কেনেকৈ চালি দি বনোৱা হৈছে, এনেকৈ হেণ্ডালি দিয়েই গোটেই গঁৰালটো বনাইছোঁ। কিন্তু খুঁটাকেইটা হয় ইয়াত পকা কৰা হৈছে, খুঁটাকেইটা পকা কৰা হৈছে। গেটখন আপোনাৰ মানে যিখন দৰ্জা, সেই দৰ্জাখন অলপ টিঙৰ এনেকৈ লগোৱা হৈছে। মানে বাঁহৰখন লগালে কি হয় বা কাঠৰ লগালে ভাঙি যায়, কিন্তু খুঁটাকেইটা ইয়াত আমি এনেকৈ কৰিছোঁ। এতিয়া আপোনালোকে দেখা পাইছে কুকুৰাবিলাক আৰু দিছোঁ এইফালে খাবলৈ, এইফালে অমিতাৰ পাত। আৰু অকল অমিতা পাত বুলিয়ে নহয়, আমি বিভিন্ন ধৰণৰ খাবলৈ দিয়া হয়। সেইফালে আপোনালোকে দেখিলে দেখিব ঘাঁহ বন সকলো ইয়াত পৰি আছে, দেখিছেনে। আৰু আজি পানীত আমি দিছোঁ চাৰ্কফল পি। আজিয়ে নহয়, আজিৰ পৰা দি থকা হৈছে, যিহেতু ৱেট গেইনটো কৰাব লাগিব সিহঁতক। ৱেট গেইন কৰাবলৈ আমি চাৰ্কফল পিটো দিছোঁ। সোণালী কুকুৰা পালন কৰিলে এটা কথা, যিহেতু চাইকেল এটা থাকে, আপোনালোকে সেইটো প্লেনিং কৰি কৰিব লাগিব যে কিমান দিনৰ ভিতৰত আপোনালোকে সোণালী কুকুৰাখিনি পালন কৰিবলৈ আৰম্ভ কৰিব আৰু কেতিয়া আপোনালোকে বিক্ৰী কৰিব। এই চাইকেলটো কিন্তু আপুনি মিলাব লাগিব। সেইটো যদি নকৰে, আপোনালোকে নিজৰ কুকুৰা আপোনালোকে 220-230 টকাত বিক্ৰী কৰিব লাগিব। আজি মই কুকুৰা বিক্ৰী কৰিছোঁ, আজি মই 320 টকাকৈ সোণালী কুকুৰাখিনি বিক্ৰী কৰিছোঁ। কাৰণ মই মাৰ্কেটখন চাইহে পুহিছোঁ। আপোনালোকে মোৰ প্ৰায় আগতো কুকুৰা ভিডিঅ' দেখিছে, এইকেইদিন ভিডিঅ' ইয়াত দিবলৈ এতিয়াও পোৱালি বেটছ এটা আছে, মই আপোনালোকক দেখাম। মানে কি হয়, ফাৰ্মত আহি পিনি ভিডিঅ'খিনি কৰিবলৈ সময়বিলাক অকণমান কম পোৱা যায়। বন্ধৰ দিন কাৰণে আজি এই সময় মিলাই কিনি এই ভিডিঅ'টো আপোনালোকক প্ৰস্তুত কৰি দিছোঁ। মই সদায় প্লেনিং কৰি পুহোঁ। প্ৰথম অৱস্থাত ময়ো নাজানিছিলোঁ যে কেনেকৈ কুকুৰা পুহিব লাগিব, কিমান দিন ডিউৰেশ্যনটো বা কেতিয়া বিক্ৰী কৰিলে লাভান্বিত হ'ম, কেতিয়া পুহিব লাগিব, সেই বস্তুখিনিৰ বিষয়ে মোৰ ধৰি লওক এনেকুৱা নলেজটো নাছিলে। লাহে লাহে যেতিয়া এক্সপিৰিয়েঞ্চ হ'ল, সেই এক্সপিৰিয়েঞ্চৰ পৰাই এইখিনি লাহেকৈ অকণমান নলেজ আহিলে। এতিয়াও শিকি আছোঁ। তো তাৰপিছত মাৰ্কেটখনৰ নলেজটো কিন্তু পালোঁ। পোহাৰ যিটো বেমাৰ বা কিবাৰ নলেজখিনি কি হয়, সদায় চেঞ্জ হৈ থাকে। এইখিনি বিষয়ে খুব জানিছোঁ বুলি মই ক'বলৈ যোৱা নাই, কিন্তু আজি 3 বছৰ দিন হ'ল যিহেতু পুহি আছোঁ, অলপমান চাগে ইয়াৰ পৰা কিবা এটা আমি আশা কৰিব পাৰোঁ যে এনেকুৱা হ'ব। মাৰ্কেটখনৰ বিষয়ে মেইনলি আমি গম পালোঁ। এতিয়া পূজাৰ আজি 2 অক্টোবৰ, পূজা আহি আছে। 8 তাৰিখৰ পৰা পূজাৰ চেল আৰম্ভ হ'ব, মানে কুকুৰাৰ ক্ষেত্ৰত কথা কৈছোঁ। তো তেতিয়া আমি খুব ধুনীয়া এটা পইচা পাবলৈ সক্ষম হ'ম। নৰ্মেল ডেইজত আপোনালোকে চাই যদি 230, 240, 250, 260 টকাও হয় কুকুৰাৰ দাম বিক্ৰী, মানে কুকুৰা মাৰ্কেটত ডিমাণ্ড নাথাকে কেনেকৈ বিক্ৰী হ'ব। এতিয়া কিন্তু আজি ডেটত 320 টকাত মই নিজে বিক্ৰী কৰিব পাৰিম, বা 320 বা 300 এটা খুব ধুনীয়া দাম সোণালীৰ কাৰণে। আৰু এটা ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকক দেখাম। গোটেই বস্তুটো মই গোটেই কেলকুলেশ্যনটো কৰি থকা হয়, সেই কেলকুলেশ্যনখিনি মই এদিন লৈ আপোনালোকৰ আগত দেখাম। ভিডিঅ'টো কাগজপত্ৰ খুলি পিনি দেখাম। এতিয়া এইখিনি কুকুৰা 150 পুহিছিলোঁ, আৰু সেই 150ৰে ধৰি লওক আমি 138 মান কুকুৰা এতিয়া আমাৰ ওচৰত আছে। আৰু আজি বিক্ৰী কৰিলোঁ, তাৰ ফুটেজ আপোনালোকে দেখিছে। সেই বিক্ৰী কৰোঁতে ধৰি লওক আমি 320 ৰেটেই পালোঁ, লগতে আপোনাৰ এভাৰেজ ৱেট 800 গ্ৰাম আহিছে। আৰু এতিয়া মেইন কথা হ'ল, যিটো গঁৰালটোৰ কাৰণে ভিডিঅ'টো কৰিছোঁ, এই গঁৰালটো মই আপোনালোকক বাহিৰৰ পৰা অকণমান দেখাম, তাৰ লগতে ইয়াৰ ভিতৰৰ ষ্ট্ৰাকচাৰটো মই দেখাই লৈছোঁ। খুব বেছি টকা খৰচ কৰি আপোনালোকে গঁৰালটো বনাব নালাগে, একেবাৰে চিম্পল। এইবিলাক আমাৰ হেণ্ডালি আছিলে, এই হেণ্ডালিবিলাকে আমি খুলি আনিলোঁ। খুলি আনি গোটেই ঘৰটো দেখিছেনে আপোনালোকে, হেণ্ডালি দি বনোৱা। সেনেকৈ একদম হেণ্ডালি দিছোঁ। যিহেতু অকণমান ঠাণ্ডা আহিছে, গধূলিলৈ ঠাণ্ডা পৰে, গতিকে এইকাৰণে এই গ্ৰীণ নেটটো আমি লগাই দিয়া হ'ল। বাহিৰৰ পৰা বস্তুটো গৈ দেখাই আছোঁ। এতিয়া মূল কথা হ'ল গঁৰালৰ চাইজটো কিমান। এইফালে 14 ফুট আৰু এইফালে যদি আমি চাওঁ প্ৰায় 35 ফুটমান দীঘল এই গঁৰালটো। আৰু কমপ্লিট আপোনালোকে দেখাই পাইছে এনেকৈ আমি যি ৱেষ্ট মেটেৰিয়েল বুলিয়ে ক'ব পাৰিব, যিখিনি আমি বাঁহতে পেলাই দিলে হয়, সেইখিনি বস্তু দিয়েই আমি এই গঁৰালটো বনালোঁ। আৰু এই গঁৰালটো তেনেকৈ মাটি লগত কি হ'ল, ইটা কিমান দিয়া হৈছে এইফালে চাওক, আপোনালোকে দেখা পাব ইটা
এয়া কিমান দিছোঁ 4 ইটা দিছোঁ তাৰ লগতে ওপৰতে ডাইৰেক্টলি ষ্ট্ৰাকচাৰটো ইয়াতে বনাই দিয়া হৈছে আৰু এফালে গ্ৰীণ নেট এনেকৈ লগাই দিছোঁ যাতে ইয়াতে আপোনাৰ কি হয় ঠাণ্ডাটো নোসোমোৱাৰ বাবে এনেকৈ গ্ৰীণ নেট দিয়া হৈছে আৰু টিং সেয়া টিং আছিলে টিং লগালোঁ আৰু আমাৰ কুকুৰা ব্ৰুডিং কৰা জেগাটো বেলেগ ইয়াতো আপোনালোকে দেখা পাইছে 150 পোৱালি মই ইয়াত ব্ৰুড কৰি থৈছোঁ ইয়াতে 100 আছে আৰু এইফালেও আমি 50টা পোৱালি আমি ইয়াত ব্ৰুডিঙত ৰাখি থৈছোঁ যাতে সেইটো বেচ ওলাই যোৱাৰ পিছত আকৌ এটা বেচ আমি ইয়াতে কণ্টিনিউ কৰাব পাৰোঁ আকৌ এটা বেচ আমি এইখিনিৰ পৰা ৰিপ্লেচ কৰি সেইখিনিক আমি ইয়াত ৰাখিছিলোঁ ইয়াত ৰখাৰ পিছত যেতিয়া সিহঁতি ডাঙৰ হ'ল অকণমান চাইজ হ'ল ডাঙৰ হ'ল তাৰপিছত আমি তালৈ লৈ গ'লোঁ তাৰ পৰাই এতিয়া ডাঙৰ কৰি তাতে আমি বিক্ৰী কৰিম সেইখিনি বিক্ৰী হোৱাৰ পিছত এইখিনিও আমি তেনেকৈ 150 তালৈ নিয়া হ'ব তেতিয়া আমি একচুৱেলি হিচাপটো কৰিম যে কিমান পিচ কুকুৰা গ'ল ইয়াৰ পৰা আৰু কিমান পিচ তালৈ আহিলে সেই গোটেইখিনি কেলকুলেশ্যনটো ইয়াত হ'ব আৰু এইফালে দেখিছে নহয় কমপ্লিটলি প্ৰি ষ্টাৰ্টাৰ ফিড এতিয়া প্ৰি ষ্টাৰ্টাৰ ফিড লাগি আছে তাৰপিছত এবেগ প্ৰি ষ্টাৰ্টাৰ খোৱাৰ পিছত আমি ষ্টাৰ্টাৰ ফিডতে কমপ্লিট গোটেইটো প্ৰচেছটো কুকুৰাখিনি বিক্ৰী কৰিবলৈ মানে লোৱালৈকে ষ্টাৰ্টাৰ ফিডত ৰাখিম যাতে 60 ডেজৰ কেলকুলেশ্যন কৰিব পাৰোঁ এইখিনি আজি প্ৰায় 10 দিন হৈছে 10 দিন হোৱাৰ পিছত এতিয়া আমাৰ প্লেনিং আজি আমি ভৰাইছিলোঁ এইখিনি 22 ছেপ্টেম্বৰ তাৰিখে তো 22 ছেপ্টেম্বৰৰ পৰা নেক্সট প্লেনিং 22 অক্টোবৰ 22 নৱেম্বৰ মানে নৱেম্বৰত আমি শেষত বা ডিচেম্বৰতে আমি এই কুকুৰাখিনি উলিয়াই দিব পাৰোঁ তাৰপিছত তেনেকৈ আকৌ এটা বেচ প্লেন কৰা হ'ব যাতে 1 জানুৱাৰী বা খ্ৰীষ্টমাছৰ আগে যাতে এটা বেচ উলিয়াই দিব পাৰোঁ এতিয়া সেইটো বেচৰ কাৰণে আকৌ কুকুৰাখিনি আমি নৱেম্বৰ অক্টোবৰৰ লাষ্টত 25 অক্টোবৰ মান তাৰিখে এইখিনি যেতিয়া তালৈ যাব তাৰ পৰা আমি সেইখিনি কুকুৰা আকৌ ইয়াত এটা নতুন বেচ ইয়াতে সোমোৱা হ'ব তলত কমপ্লিটলি এনেকৈ ভুচি দিয়া হৈছে ভুচি দি পিনি আমি ভুচি আনিটো আছে ভুচি দি পিনি আমি এনেকৈ ব্ৰুডিং কৰিছোঁ আৰু ৰাতিৰ বাবে এটা কেৱল লাইট আমি ব্যৱস্থা কৰিছোঁ সেয়াই মূল কথা হ'ল কুকুৰা পালন কৰিলে নহ'ব আপোনালোকে বজাৰখনৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব যে বজাৰখন কেনেকুৱা কেতিয়া আপোনালোকে বজাৰখন ধৰিব যিটো সময়ত কুকুৰাৰ বিক্ৰী নাই সেইটো সময়ত আপোনালোকে যদি কুকুৰা ডাঙৰ কৰে তেতিয়া আপোনালোকে ডেফিনেটলি সেয়া 200 টকা 220 টকা 230 টকাতে আপোনালোকে কুকুৰা বিক্ৰী কৰিব লাগিব য'ত আপোনালোকৰ ডেফিনেটলি এটা লছ হ'ব এতিয়া তেনেকৈ বেচবিলাক কণ্টিনিউ কৰি থাকিব বেছি নকৰিব কমকৈ কৰিব কিন্তু কণ্টিনিউৱাছলি বস্তুটো কৰিব এয়াই ভিডিঅ'টোক চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব যাতে কোনোবাই যদি এনেকৈ পালন কৰিম বুলি ভাবিছে তেওঁলোকে যাতে কেনেকৈ কৰিব লাগে অকণমান আভাস এটা পায় আৰু ব্ৰুডিং কৰিবলৈ হ'লেও দেখিছে নহয় বহুত বেছি খৰচাও নহয় এই এনেকুৱা টিঙৰ প্লেইন শ্বীট ল'ব প্লেইন শ্বীটত আপোনালোকে এনেকৈ গোল কৰি ভুচি অলপ দিব বা বালি দিলেও হয় মই ভুচি দিছোঁ আছিলে বাবে নহ'লে বালিয়ে দিওঁ চ' এনেকৈ আৰু ইয়াত দেখিছে নহয় ড্ৰাই হৈ আছে কমপ্লিট একো ধৰি লওক হেৰি নাই ড্ৰাই হৈ আছে ধৰি লওক ৱেটনেছটো থাকিব নালাগে ৱেটনেছটো নাই এইখিনি চফা কৰিব লাগিব এতিয়া তাৰপিছত চফা কৰি আকৌ এইখিনি এনেকৈ চলি থাকিব ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব ধন্যবাদ থেংক ইউ আপোনালোকে এই কুকুৰাখিনিৰ ভিতৰত আপোনালোকে কোনো এটা কুকুৰা মন মাৰি বহি থকা দেখা নাপাব কোনো এটা কুকুৰা ধৰি লওক সেই যে জুপুকা মাৰি থকা সেই বস্তুখিনি দেখা নাপাব এই কুকুৰাখিনি বহুত মেইনটেইন কৰি কিনে কুকুৰাখিনি কৰিলোঁ যাতে প্ৰফিটেবল হ'ব পাৰি ফাৰ্মিংটো সদায় কমকৈ কৰক আপোনালোকে লাগিলে সেই বস্তুটো আপোনাৰ প্ৰফিটেবল হ'ব লাগিব